নমস্কাৰ ক্ৰিয়েটিটিং আছিলে মই অবিনাশে আপোনালোকক স্বাগতম জনাইছোঁ যোনসকল ডিব্ৰুগড় ইউনিভাৰ্চিটি ষ্টুডেণ্ট আছে আৰু যোনবিলাকৰ আগন্তুক একজামিনেশ্যন অভিমোডত হ'ব বিশেষকৈ যোনখিনি পি জি আৰু ইউ জি প্ৰফেচনেল একজামিনেশ্যন আছে সেই একজামিনেশ্যন কণ্ডাক্ট কৰাই লৈ পেলাই ইউনিভাৰ্চিটিৰ ফালৰ পৰা এখন এছ অ' পি অৰ্থাৎ ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিডিউৰ জাৰি কৰিছে য'ত আপোনালোকক লিখা আছে নিয়মাৱলীখিনি আপোনালোকে সেইখিনি ফল' কৰি পেলাই পৰীক্ষাত বহিব লাগিব আৰু আজিৰ ভিতৰত আপোনালোকক এই এছ অপিখন ভালদৰে বুজাই দিম আৰু এই এছ অ' পিখন আপোনালোকৰ চাৰি তাৰিখে ইউনিভাৰ্চিটিৰ ফালৰ পৰা দিছিলে কিন্তু মোৰ কিবা বিশেষ অসুবিধা হোৱাৰ কাৰণে আপোনালোকক এই ভিডিঅ'টো প্ৰভাইড কৰিব পৰা নাছিল ত' তথাপিও মই কমিউনিটি টেবত প'ষ্ট কৰি দিছিলোঁ যে এছ অপি এখন আহিছে বুলি যদি আপোনালোকে চাইছে তেতিয়া গম পাব আৰু লগতে আপোনালোকক ক'ত যে অনলাইন একজামিনেশ্যন ফৰ্ম ফিলাপ হৈছে যোনখিনি বেচলাৰ অফ কম্পিউটাৰ এপ্লিকেশ্যন চি বি চি এছ কৰ্চো আছে লগতে আছে আপোনালোকৰ যোনখিনি এম এ এম এছ চি জিঅগ্ৰাফি পি জি ডি চি পি বি এছ ডাব্লিউ এন বি এ পাৰফৰ্মিং আৰ্টছ ইয়াত আপোনালোকে ক্লিক কৰিলে এই নটিফিকেশ্যনকেইটা পাই যাব আৰু ন'টিছটো আপোনালোকে পঢ়ি পেলাই কেনেদৰে ফৰ্ম ফিল আপ কৰিব লাগে গোটেইখিনি আপোনালোকে ন'টিছটোত লিখা আছে ভালদৰে চাই ল'ব এনেদৰে যেতিয়া ক্লিক কৰিব ইয়াত ন'টিছটো আহি গ'ল এইটো আহিছে আপোনালোকৰ বেচলাৰ অফ কম্পিউটাৰ এপ্লিকেশ্যন ইয়াত আপোনালোকৰ কেতিয়াবা আৰম্ভ হ'ব পাঁচ ছয় দুহেজাৰ একৈছৰ পৰা অনলাইন ফৰ্ম ফিলাপ আৰম্ভ হ'ব আৰু প্ৰচিডিয়ৰখিনি ইয়াত লিখা আছে গোটেইখিনি চাই পেলাই আপোনালোকে ফৰ্ম ফিলাপ কৰিব পাৰে নেক্সট আপোনালোকৰ ইউনিভাৰ্চিটিৰ ফালৰ পৰা যোনখন এছ অপি জাৰি গৈছে সেই এছ অফিখন আপোনালোকক দেখুৱাব লৈছোঁ যোনখিনি পি জি আৰু ইউ জি প্ৰফেচনেল এক্সামিনেশ্যনৰ কাৰণে হয় ইয়াত দিছে ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিডিউৰ এ পি ফৰ কণ্ডাক্টিং অপেন বুক একজামিনেশ্যন অ বি ফৰ পি জি ইউ জি প্ৰফেচনেল এক্সামিনেশ্যন ইয়াৰ প্ৰথমতে দিছে আপোনালোকে চাব পাৰে ডি ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিডিউৰ এ পি চেল বি ইউজ ফৰ কণ্ডাক্টিং অ'পেন বুক এক্সামিনেশ্যন অ' বি অফ পি জি বি বি এ বি চি এ বি টেক বি এ ইন পাৰফৰ্মিং আৰ্টছ বি পি ই ডি বেচলাৰ লাইব্ৰেৰী ইনফৰ্মেশ্যন চাইন্স বি এছ ডাব্লিউ এণ্ড চিমিলাৰ প্ৰগ্ৰেম আণ্ডাৰ ৰেগুলাৰ মুড অফ ডিব্ৰুগড় ইউনিভাৰ্চিটি ডিব্ৰুগড় ইউনিভাৰ্চিটি আণ্ডাৰ যোনখিনি কৰ্চ ওপৰত উল্লেখ কৰি দিছে এতিয়া যে আপোনালোক ক'লো বি বি এ বি বি চি এ be tech. বি এ পাৰফৰ্মিং আৰ্টছ এইখিনিৰ ওপৰতহে এই এছ অপিখন আপোনালোকক ফ'ল' কৰিবলৈ কৈছে যোনখিনি আপোনালোকৰ আগন্তুক একজামিনেশ্যন হ'ব প্ৰথম পইণ্টটো দিছে দ্য অবি চেল বি কণ্ডাক্টেড ফৰ এন ছেমিষ্টাৰ থিয়ৰীৰি পাৰ্ট কভাৰিং দ্যা এণ্টায়াৰ চিলেবাছ অফ এ পাৰ্টিকুলাৰ কোৰ্চ অৰ্থাৎ আপোনালোকৰ যোনটো পাৰ্টিকুলাৰ কৰ্চ আছে তাৰ ভিতৰত যোনখন চিলেবাছ আছে সেই চিলেবাছৰ ভিতৰতে যোনখিনি অবি এক্সামিনেশ্যন কণ্ডাক্ট হ'ব বুলি কৈছে যোনটো আপোনালোকৰ থিয়ৰীৰি পাৰ্ট প্ৰেক্টিকেলৰ কথা ইয়াত উল্লেখ কৰা নাই দুই নম্বৰটো দিছে দ্য কেণ্ডিডেট চেল বি এলাউড টু ছিট ৰাইট অপেন বুক একজামিনেশ্যন ফ্ৰম দোৰ হোম প্লেছ অফ ৰেচিডেন্স এণ্ড হেভ টু কমপ্লিট আনচাৰিং দ্যা কুৱেশ্যন অফ দ্য একজামিনেশ্যন এণ্ড আপলোডেড দ্যা চফ্ট কপি উইড ইন দাষ্ট ট্ৰিপুলেটেড টাইম অৰ্থাৎ যোনটো আপোনালোকৰ ইউনিভাৰ্চিটিৰ ফালৰ পৰা টাইম বান্ধি দিব সেই সময়সীমাৰ ভিতৰতে আপোনালোকে নিজৰ ঘৰতে বহি পেলাই যোনখন আনচাৰ স্ক্ৰিপ্ট লিখি পেলাই আৰু ছফ্ট কপিটো আপোনালোকে আপলোড কৰিব লাগিব নিৰ্দিষ্ট সময়সীমাৰ ভিতৰত তিনি নম্বৰটো হৈছে যোনখিনি আপোনালোকৰ চি বি চি এছ কৰ্চৰ থ্ৰী ফ'ৰ ক্ৰেডিট অৰ্থাৎ আপোনালোকৰ যোনখিনি চি বি চি এছ কৰ্চ কৰিছে তেওঁলোকে গম পায় তেওঁলোকৰ সময়সীমা দিব নাইণ্টি মিনিট অৰ্থাৎ ডেৰ ঘণ্টা দিব আৰু ডেৰ ঘণ্টাৰ ভিতৰত আপোনালোকৰ যদি ক'ৰ্চখিনি এশ নম্বৰ থাকে এশ নম্বৰ আপোনালোকে পঞ্চাছ শতাংশ কৰিব লাগিব বা আপোনালোকে ফিফটি মাৰ্কছ কৰিব লাগিব সেনেকুৱা ধৰণৰ কথা কৈছে আৰু চাৰি নম্বৰটো হৈছে যোনখিনি আপোনালোকৰ টু কেডিটৰ হয় তেওঁলোকৰ নাইণ্টি মিনিটতে থাকিব ডেৰ ঘণ্টা সময় থাকিব আৰু আপোনালোকৰ যোনখন কুৱেশ্যন পে'পাৰ ফুল মাৰ্ক্সৰ হ'ব বুলি ইয়াত উল্লেখ কৰিছে নেক্সট আপোনালোকৰ যোনটো একজামিনেশ্যন প্ৰচেছ সেইটো আপোনালোকক ক'বলৈ গৈছে এইটো মষ্ট ইম্পৰ্টেণ্ট হয় প্ৰথমতে আছে নেচেচাৰী ভেৰিফিকেশ্যন চেল্ফ মেট টু চেক ৱেডাৰ দ্য কেণ্ডিডেট জইন দ্য গুগল ক্লাছৰুম ইউজিং দেয়াৰ এপ্ৰুভ ইমেইল আইডি অ'ৰ নট যোনটো আপোনালোকৰ প্লেটফৰ্ম য'ত আপোনালোকৰ একজামিনেশ্যন হ'ব সেইটো হৈছে গুগল ক্লাছৰুম আৰু য'ত আপোনালোকৰ ইমেইল আইডি সেই ইমেইল আইডিটো এপ্ৰুভ হৈ আছেনে বা ইমেইল আইডিটো এক্টিভ হয়নে নহয় সেইটো আপোনালোকক চেক কৰি ল'বলৈ গৈছে নেক্সট দিছে আপোনালোকৰ কুৱেশ্যন পেপাৰ অৰ্থাৎ আপোনালোকে যোনদিনাখন পৰীক্ষা দিব পৰীক্ষা দিয়াৰ বিছ মিনিটৰ আগত কুৱেশ্যন পেপাৰখন আপলোড কৰি দিব কৈছে আৰু সেই কুৱেশ্যন পেপাৰখন আপোনালোকে গুগল ক্লাছৰমৰ যোনটো প্লেটফৰ্ম আছে য'ত আপোনালোকে একজামিনেশ্যন দিব সেই প্লেটফৰ্মৰ পৰা আপোনালোকে ডাউনলোড কৰি ল'ব লাগিব আৰু কিবা কাৰণত যদি আপোনালোকে ডাউনলোড কৰিব নোৱাৰে তেতিয়ালৈকে ৰেচপেক্টিভ কলেজ বা চেণ্টাৰ বা ডিপাৰ্টমেণ্টত আপোনালোকে কি কৰিবলৈ কৈছে কণ্টেক্ট কৰিবলৈ কৈছে তেওঁলোকে ডাইৰেক্টলি আপোনালোকৰ যোনটো ইমেইল আইডি তাত চেণ্ড কৰি দিব বুলি কৈছে আৰু নেক্সট পেজলৈ যাম নেক্সট পেজত দিছে তাৰ পাছতো যদি আপোনালোকে কুৱেশ্যন পেপাৰখন লাভ নকৰে তেতিয়া আপোনালোকৰ বিভিন্ন ধৰণৰ হোৱাটছআপ গ্ৰুপ বা তেনেকুৱা ধৰণৰ যোনখিনি ইমাৰজেঞ্চি সময়ত আপোনালোকে হোৱাটছআপ গ্ৰুপ ব্যৱহাৰ কৰিও তাতো আপোনালোকৰ কুৱেশ্যন পেপাৰখন চেণ্ড কৰিব পাৰিব বুলি ইয়াত উল্লেখ কৰি দিছে আৰু নেক্সট আপোনালোকৰ দিছে যোনটো পেপাৰ আনচাৰ স্ক্ৰিপ্ট আপোনালোকে লিখিব সেই পেপাৰখন আপোনালোকৰ কি হ'ব লাগিব এপ'ৰ ছাইজ হ'ব লাগিব য'ত আপোনালোকৰ ৰোল নাম্বাৰ পেজ নাম্বাৰ ট'টেল পেজ আপোনালোকে গোটেইখিনি ইয়াত ইনক্লুড কৰি লিখিব লাগিব আৰু ফ্ৰণ্ট পেজটো আপোনালোকক ইয়াৰ লাষ্টত দেখুৱাই আছোঁ কেনেদৰে লিখিব লাগে গোটেইখিনি ইয়াত দি দিছে নেক্সট আপোনালোকৰ চাৰি নম্বৰ দিছে আনচাৰ উইল বি ৰিটাৰ্ণ ফৰ দ্যা ফাৰ্ষ্ট পেজ ইটছেভ ষ্টুডেণ্ট শ্বুড ইউজ ব্লু আৰু ব্লেক পেন অনলি এণ্ড ৰাইট অ'ন ওৱান চাইড ফৰ বেটাৰ স্কেনিং এণ্ড ৰিডিবিলিটি অৰ্থাৎ আপোনালোকৰ যোনটো কৈছে আনচাৰ স্ক্ৰিপ্ট আপোনালোকে লিখিব সেই আনচাৰস্ক্ৰিপ্টখন আপোনালোকে ব্লু আৰু ব্লেক পেন দি আপোনালোকে লিখিব পাৰিব বুলি কৈছে আৰু কৈছে যে যদি আপোনালোকে স্কেনটো ভালদৰে কৰিব বিচাৰে তেতিয়া আপোনালোকে এটা পেজত লিখিব পাৰে দুটা পেজত যদি আপোনালোকে ব'থ পে'জ লিখে তেতিয়া আপোনালোকৰ স্কেন কৰোঁতে খেলিমেলি হ'ব পাৰে বুলি ইয়াত কৈছে ইয়াত উল্লেখ কৰে যে যদি আপোনালোকৰ ড্ৰয়িং থাকে সেই ড্ৰয়িঙৰ ক্ষেত্ৰত আপোনালোকে ড্ৰিং কৰিব পাৰিব তেতিয়া আপোনালোকৰ কোনো অসুবিধা নহয় ব'থ পেজ কৰিব পাৰিব কিন্তু আপোনালোকে যেতিয়া লিখিব লিখোঁতে যাতে আপোনালোকৰ ট্ৰাঞ্চপাৰেণ্ট হৈ নাযায় সেইটো কাৰণে আপোনালোকক যিকোনো এটা ছাইডত লিখিবলৈ কৈছে ৱৰ্ড লিমিট ক্ষেত্ৰত কৈছে যে আপোনালোকৰ যোনটো আনচাৰ লিখিব সেই আনচাৰৰ ৱৰ্ড লিমিটো দি দিব কুৱেশ্যন পেপাৰত মেনচন কৰি দিব কিমান ৱৰ্ডৰ ভিতৰত লিখিব লাগে নেক্সট আপোনালোকৰ দিছে দ্য ষ্টুডেণ্ট চেল হেভ টু ছাবমিট দ্য স্কেন কপি অফ দেৰ আনচাৰ স্ক্ৰিপ্ট ইন পি ডি এফ আপোনালোকে পি ডি এফ বনাই পেলাই ছাবমিট কৰিব লাগিব বা আপোনালোকে আপলোড কৰিব লাগিব সেইখিনি কথা গম পায় থ্ৰ' দ্য গুগুল ক্লাছৰুম লিংক ফ্ৰম ৱেৰ দে হেভ ডাউনলোড দ্যা কুৱেশ্যন পেপাৰ য'ৰ পৰা আপোনালোকে কুৱেশ্যন পেপাৰখন ডাউনলোড কৰিছিলে তাতে আপোনালোকে আপলোড কৰিব লাগিব আপোনালোকে তাত অপশ্যনখিনি পাই যাব ডাউনলোড আপলোড এইখিনি অপশ্যন যেতিয়া আপোনালোকে লগ ইন কৰিব গোটেইখিনি পাই যাব নেক্সট কৈছে আপোনালোকৰ কেণ্ডিডেট উইল স্কেন দিয়াৰ আনচাৰ স্ক্ৰিপ্ট ইন টু এ চিংগল পি ডি এফ ফাইল এণ্ড নেম দ্যা ফাইল উইথ দিয়াৰ ৰোল নাম্বাৰ এক্সাম্পল দিছে যদি আপোনালোকৰ ধৰক পি ডি এফ ফাইটো আপোনালোকে কি কৰিব লাগিব আপোনালোকে দশখন হওক এঘাৰখন হওক যোনখন আপোনালোকৰ আনচাৰ স্ক্ৰিপ্ট সেইখিনি আপোনালোকে কম্বাইন কৰি পেলাই এটা চিংগল পি ডি এফ ফাইল বনাই ল'ব ইয়াৰ লগত মই গুৱাহাটী ইউনিভাৰ্চিটি টি ক্ষেত্ৰতো কৈছোঁ একেখিনি গাইডলাইনেই হয় আৰু যোনটো আপোনালোকৰ পি ডি এফ ফাইলৰ নামটো ৰিনেম কৰিব লাগিব কৈছে আপোনালোকৰ যোনটো ৰুল নম্বৰ ধৰক আপোনালোকৰ ৰুল নম্বৰটো হৈছে ওৱান এইট টু ওৱান থ্ৰী জিৰ' জিৰ' ওৱান তেতিয়া আপোনালোকে পি ডি এফ ফাইলটো ৰিনেম কৰিব লাগিব ওৱান এইট টু ওৱান থ্ৰী জিৰ' জিৰ' ওৱান আৰু ইয়াত কৈছে আপোনালোকে আনচাৰস্ক্ৰিপ্টখন ক্লিয়াৰলি আপোনালোকে স্কেন কৰিবলৈ চাব যাতে আপোনালোকৰ খেলি মেলি নহয় আৰু আনচাৰস্ক্ৰিপ্টখন যেতিয়া আপোনালোকে আপলোড কৰিব বা পি ডি এফ ফাইলে কনভাৰ্ট কৰিব কনভাৰ্ট কৰোঁতে আপোনালোকৰ কি হয় দুবাৰকৈ আপোনালোকক চেক কৰি ল'বলৈ কৈছে যদি কিবা কাৰণত আপোনালোকে আনচাৰ স্ক্ৰিপ্টখন আপলোড কৰিব নোৱাৰে ইমাৰজেঞ্চি সময়ত আপোনালোকে কি কৰিব আপোনালোকে কলেজৰ অথৰিটি বা ডিপাৰ্টমেণ্টৰ লগত যোগাযোগ কৰিব পাৰিব আৰু যোনটো আপোনালোকৰ ডেজিগনেটেড মেইল আই ডি আছে সেই ইমেইল আইডিৰ জৰিয়তেও আপোনালোকে যোনখন আপোনালোকৰ আনচাৰ স্ক্ৰিপ্ট সেই আনচাৰ্স্ক্ৰিপ্টখন আপোনালোকে পঠিয়াব পাৰিব বুলি কৈছে বি ডি এফ বনাবৰ কাৰণে ইউনিভাৰ্চিটিৰ ফালৰ পৰা যোনকেইটা এপ্লিকেশ্যন আপোনালোকক ৰেকমেণ্ড কৰিছে সেইকেইটা আপোনালোকক কৈছোঁ মাইক্ৰছফ লেঞ্চ এডপ্ট স্কেনাৰ ডকুমেণ্ট স্কেনাৰ ইয়াৰ ভিতৰত মই যোনটো গুৱাহাটী ইউনিভাৰ্চিটিত কৈছিলোঁ এডপ স্কেনাৰটো আপোনালোকক দেখুৱাই দিছিলোঁ তাৰ ওপৰত ভিডিঅ' লাগে যদি মই সেই ভিডিঅ'টো বনাই দিছোঁ কেনেদৰে কৰিব লাগে সেই ভিডিঅ'টোকে আপোনালোকক দি দিম সেইটো চাই ল'ব পাৰিব ডপ স্কেনে আপোনালোকে কেনেদৰে স্কেন কৰিব একেবাৰে সহজ হয় আৰু বাকীকেইটা ট্ৰাই কৰি চোৱা নাই কিন্তু আপোনালোকে কৰিব পাৰে একো নাই বিভিন্ন ধৰণৰ আপোনালোকৰ স্কেনাৰ পাই যাব প্লেষ্ট'ৰত গ'লে ইউজ কৰিব পাৰে নেক্সট আপোনালোকৰ দিছে আপোন কমপ্লিনেশ্যন অফ দা এণ্টাৰ একজামিনেশ্যন চিডিউল দ্য ষ্টুডেণ্ট চেল চেণ্ড অল দ্যা হাৰ্ড অৰিজিনেল কপিজ আপোনালোকে ধৰক যোনখিনি চফ্ট কপি আপলোড কৰিলে তাৰপিছত আপোনালোকে যোনখিনি লিখে নিচাতেৰে লিখিছিলে আনচাৰ স্ক্ৰিপ্টখিনি সেইখিনি আপোনালোকে চেণ্ড কৰিব লাগিব কৈছে হেড অফ দ্য ডিপাৰ্টমেণ্ট চেয়াৰপাৰ্চন এইবিলাকৰ লগত খবৰ পেলাই আপোনালোকে কেনেদৰে চেণ্ড কৰিব গোটেই কথাখিনি সুধি ল'ব আৰু সেইখিনি আপোনালোকে বাই প'ষ্ট ভালদৰে এনফেলপত ভৰাই এফৰ চাইজৰ পেপাৰ এনেদৰে গোটেই কথাখিনি ইয়াত দি দিছে চেণ্ড কৰি দিব লাগিব আৰু এঘাৰ নম্বৰটো হৈছে প্ৰেক্টিকেল একজামিনেশ্যন যেতিয়া আপোনালোকৰ হ'ব সেইখিনি আপোনালোকক ডিপাৰ্টমেণ্টৰ ফালৰ পৰা কৈ দিব বা আপোনালোকক ডেটখিনি জনাই দিব বুলি ইয়াত উল্লেখ কৰিছে আৰু বাৰ নম্বৰ একেবাৰে শেষত দিছে ষ্টুডেণ্ট হু আৰ এফেক্টেড বাই ক'ভিড নাইণ্টিন উইল বি গিভ এ স্পী স্পেচিয়েল চান্স টু এপিয়াৰ ইন দ্য ছেট এক্সামিনেশ্যন আৰু তেওঁলোকৰ যোনখিনি ধৰক ষ্টুডেণ্ট ক'ভিড নাইণ্টিনত আক্ৰান্ত হৈ আছে তেওঁলোকৰ কাৰণে স্পেচিয়েল চাঞ্চ এটা থাকিব এই একজামিনেশ্যনত এপিয়াৰ হ'বৰ কাৰণে এতিয়া হওঁ আপোনালোকৰ যোনটো আনচাৰস্ক্ৰিপ্টৰ ফ্ৰণ্ট পেজ আপোনালোকে ফ্ৰণ্ট পেজটো কেনেদৰে লিখিব য'ত ৰোল নাম্বাৰ থাকিব ক'ৰ্ছ টাইটেল কৰ্চ ক'ত বা আপোনালোকে কিমানটো গেপ দিব লাগিব ৰোল কেনেদৰে পাৰিব ইয়াত দেখুৱাই দিছে ডিব্ৰুগড় ইউনিভাৰ্চিটি আৰু ইয়াত দিছে আপোনালোকৰ ৰোল নাম্বাৰটো লিখিবলৈ দিছে ৰোল নাম্বাৰটো ইয়াত লিখিব তাৰপিছত নেম অফ দ্য একজামিনেশ্যন ইয়াত কেনেদৰে দেখুৱাই দিছে আপোনালোকে লিখি ল'ব কৰ্চ টাইটেল কৰ্চ ক'ড থাকিব ডেট অফ একজামিনেশ্যন ট'টেল পেজ ইন দ্য আনচাৰস্ক্ৰিপ্ট আপলোডেড কিমান আপোনালোকে আনচাৰস্ক্ৰিপ্ট লৈছে ইয়াত ট'টেল পেজটো লিখি দিব আৰু একেবাৰে তলৰ ফালে দিছে ফুল চিগনেচাৰ অফ দা ষ্টুডেণ্ট ইয়াত আপোনালোকে কি দিব লাগিব নিজৰ ফুল চিগনেচাৰটো দিব লাগিব ফাৰ্ষ্ট পেজটো আপোনালোকক দেখুৱালোঁ তাৰপাছত যোনটো নেক্সট পেজ সেই নেক্সট পেজটোত আপোনালোকে কি লিখিব লাগিব পেজ নম্বৰটো দিব লাগিব ইয়াত ৰোল নম্বৰটো দিব লাগিব আৰু ক'ৰ্চ এণ্ড টাইটেল ক'ডটো ইয়াত দি দিব লাগিব তাৰপাছত একেবাৰে তলত আপোনালোকে চিগনেচাৰটো কৰি দিলেই হৈ যাব দুই নম্বৰৰ পেজটো লিখেকৈ আপোনালোকে বাকীখিনি যদি তিনি নম্বৰ পেজ চাৰি নম্বৰ পেজ এনেদৰে গোটেই পেজখিনি এইটো ফৰ্মেটতে আপোনালোকে বনাব লাগিব আৰু ফাৰ্ষ্ট পেজৰ ফৰ্মেটটো আপোনালোকক দেখুৱালৈ তাত আপোনালোকে গোটেইখিনি লিখিব লাগে কিন্তু আপোনালোকে যেতিয়া দুই নম্বৰটো ল'ব তিনি নম্বৰ পেজটো ল'ব এনেদৰে আপোনালোকে পে'জ নম্বৰ ৰুল নম্বৰ কোচ টাইটেল ক'ড আৰু যোনটো আপোনালোকৰ চিগনেচাৰ একেবাৰে তলত কৰি দিলেই হৈ যাব আজিৰ ভিডিঅ'টো ইমান আছিলে ইয়াৰ ওপৰত যদি কিবা আপডেট আহে আপোনালোকক মই নিশ্চয় জনাই দিম আৰু আপোনালোকে ভিডিঅ'টো যিমান প্ৰায় শ্বেয়াৰ কৰি দিয়ক যাতে কথাখিনি গম পায় সকলোৱে আৰু যিসকল নতুন আহিছে এনেকুৱা ধৰণৰ আপডেট আৰু ইনফৰমেশ্যনৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলেগটো প্ৰেছ কৰি যাব আপোনালোকক পুনৰ এটি নতুন ভিডিঅ'টো লগ পোৱাকৈ জয় আহক